নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইমৰ সৈতে ষ্টুডিঅত মই ভামহন্ত হায়দৰাবাদত আৰক্ষীৰ গুলি নিহতৰ 4 বলাৎকাৰী আৰক্ষীৰ কবলৰ পৰা পলায়নৰ চেষ্টা কৰোঁতে গুলীচালনা তদন্তৰ বাবে ঘটনাস্থলীলৈ নিয়া হৈছিল বলাৎকাৰীকেইটা নিহত বলাৎকাৰীকেইটাৰ নাম মহম্মদ আলী মহম্মদ আৰিফ জল্লুক সিবাল জল্লু নবীন কুমাৰ আৰু চিন্তাকুনা সেনা উৰফে কেঁচাটো হায়দৰাবাদৰ 44 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ঘটনা সংঘটিত নিশংস ঘটনাৰ দৃশ্য ৰিক্ৰিয়েট কৰিছিল আৰক্ষীয়ে সেই সময়ত আৰক্ষীক আক্ৰমণ কৰিছিল 4 বলাৎকাৰীয়ে আজি পুৱতি নিশা 3:30 বজাত সংঘটিত হয় এই ঘটনা এগৰাকী পশু চিকিৎসকক বলাৎকাৰৰ পাছত জ্বলাই হত্যা কৰিছিল বলাৎকাৰী দলে 27 নৱেম্বৰ সংঘটিত হৈছিল বলাৎকাৰ হত্যা 28 নৱেম্বৰত উদ্ধাৰ চিকিৎসকগৰাকীৰ মৃতদেহ 29 নৱেম্বৰত আৰক্ষীৰ জালত পৰিছিল 4 অভিযুক্ত হায়দৰাবাদৰ সাতনাপল্লীত উদ্ধাৰ নিশাৰ মৃতদেহ বলাৎকাৰৰ পাছত জ্বলাই দিছিল চিকিৎসকগৰাকীক পিন্ধি থকা লকেটৰ পৰা চিনাক্ত কৰা হৈছিল কৰ্মস্থলী গাছিবলীৰ পৰা গুভতাৰ পথৰ বলাৎকাৰ কৰি নিশা হত্যা আজি পুৱতি নিশা আৰক্ষীৰ এনকাউণ্টাৰত নিহত 4 বলাৎকাৰী बहुत अच्छी बात है मैं इस काउंटर से हुआ जो है उनका जो दरिंदों का इनकाउंटर हुआ है मैं बहुत खुश हूँ खुश इसलिए हूँ कि हम जिस तकलीफ में गुजर रहे हैं आज भी देख रहा हूँ कि हमारी केस को 7 साल हो गए लेकिन वो दरिंदे आज भी जिंदा हैं और हम रोज़ मरते हैं जब कोर्ट में जाते हैं वकीलों का सामना होता है कुछ न कुछ ऐसे वो शब्द बोलते हैं जिससे हम लोग को तकलीफ हो দেশজুৰি আলোড়নৰ সৃষ্টি কৰা উন্নাও বলাৎকাৰ কাণ্ডৰ অভিযুক্ত সংঘটিত কৰিলে আন এক জঘন্য ঘটনা নিৰ্যাতিতাক জীৱন্তে জ্বলাই হত্যাৰ চেষ্টা অভিযুক্ত বলাৎকাৰী প্ৰথমে বলাৎকাৰ কৰি হত্যাৰ চেষ্টা তাৰ পাছত পুনৰ জীৱন্তে জ্বলাই হত্যাৰ চেষ্টা কৰাৰ ঘটনাই উন্নাও বলাৎকাৰ কাণ্ডক জঘন্যতম ঘটনাত পৰিণত কৰিছে বৃহস্পতিবাৰে পুৱাৰ ভাগত আদালতলৈ যোৱাৰ পথত বলাৎকাৰী জ্বলাই দিছিল নিৰ্যাতিতাক দেহৰ 90% অগ্নিদগ্ধ হোৱা 23 বছৰ নিৰ্যাতিতাগৰাকী বৰ্তমান মৃত্যুৰে যুঁজি আছে মাৰ্চ মাহ সংঘটিত হোৱা জঘন্য বলাৎকাৰ হত্যা অপচেষ্টাৰ ঘটনাত মৃত্যুৰ পৰা দৈৱক্ৰমে সাৰি গৈছিল ভুক্তভোগী যুৱতীগৰাকী দুৰ্ভাগ্যজনকভাৱে জামিনত মুকলি হৈ ওলাই আহিছিল অভিযুক্ত বলাৎকাৰী তাৰ পাছতে বৃহস্পতিবাৰে পুনৰ জীৱন্তে জ্বলাই যুৱতীগৰাকীক হত্যাৰ চেষ্টা কৰাৰ ঘটনাই দেশত সৃষ্টি কৰিছে চাঞ্চল্যৰ দুৰ্ভগীয়া যুৱতীগৰাকীৰ স্বাস্থ্যৰ অৱস্থা অতি সংকটজনক বৃহস্পতিবাৰে গ্ৰীণ কৰিডৰে দিল্লীলৈ চিকিৎসালয়লৈ নিয়া হয় হায়দৰাবাদৰ এনকাউণ্টাৰৰ পিছত ব্যাপকভাৱে চৰ্চিত আৰক্ষী আয়ুক্ত সজ্জনাৰ এগৰাকী আৰক্ষী আয়ুক্তৰ নিৰ্দেশমৰ্মে গুলীচালনা কৰা হৈছিল পলায়ন কৰিবলৈ লোৱা 4 বলাৎকাৰীক হায়দৰাবাদৰ বলাৎকাৰ কাণ্ডৰ 4 অভিযুক্তক এনকাউণ্টাৰ কৰি হত্যা কৰাৰ পিছত ব্যাপকভাৱে চৰ্চিত আৰক্ষী আয়ুক্ত সজ্জনাৰ আৰক্ষী আয়ুক্তৰ নিৰ্দেশত গুলীচালনা কৰা হৈছিল পলায়ন কৰিবলৈ যোৱা 4 বলাৎকাৰীক তদন্তৰ বাবে ঘটনাস্থলীলৈ নিয়াৰ হৈছিল 4 অভিযুক্তক আৰক্ষীৰ কবলৰ পৰা পলায়নৰ চেষ্টা চলাওঁতে গুলীচালনা কৰে আৰক্ষীয়ে তদন্তৰ বাবে ঘটনাস্থলীলৈ নিয়া হৈছিল 4 অভিযুক্তক সেই সময়তে পলায়নৰ চেষ্টা চলাইছিল নৰপিশাচকেইটাই পলায়নৰ চেষ্টাৰ সময়তে আৰক্ষীয়ে গুলীয়াই হত্যা কৰে 4কে 2008 চনতো এগৰাকী এনকাউণ্টাৰ স্পেচিয়েলিষ্টৰ নিৰ্দেশমৰ্মে এনকাউণ্টাৰ কৰা হৈছিল আন 3 অভিযুক্তক পৰংগলত দুগৰাকী যুৱতীক এচিডেৰে আক্ৰমণ কৰি হত্যা কৰা 3 অভিযুক্তক মৃত্যুৰ পথ দেখুৱাইছিল সজ্জনাৰে সেই সময়তে তেওঁ আছিল ৱাৰাংগল জিলাৰ আৰক্ষী অধীক্ষক বৰ্তমান হায়দৰাবাদৰ আৰক্ষী আয়ুক্ত সজ্জনাৰ নিৰ্দেশমতে হায়দৰাবাদৰ জঘন্য বলাৎকাৰ কাণ্ডৰ 4 অভিযুক্ত গুলীয়াই নিহত কৰে আৰক্ষীয়ে এই জঘন্য ঘটনাৰ 4 অভিযুক্তৰ মৃত্যুৰ পিছত প্ৰশংসিত হৈছে আৰক্ষী বিষয়াগৰাকী ভুক্তভোগী চিকিৎসকগৰাকীৰ পৰিয়ালো আনন্দিত নিশা ধৰ্ষণ কাণ্ডত অভিযুক্ত 4 বলাৎকাৰীক হায়দৰাবাদ আৰক্ষীৰ এনকাউণ্টাৰ কৰাৰ পিছত সমগ্ৰ ৰাজ্যতে আনন্দৰ জোৱাৰ হায়দৰাবাদ আৰক্ষী জিন্দাবাদ ধ্বনি দি হৰ্ষোল্লাস সকলোৰে ঘটনাস্থলীত সহস্ৰাধিক লোকে আতচবাজি ফুটাই কৰিলে আনন্দ से सबको और अवेयरनेस पैदा करना चाहिए कि इस तरह की हरकत नहीं होनी चाहिए तो प्रिकॉशनरी मेजर्स तो लेने ही हैं हम लोग बहुत खुश हैं गीता पंडिगढ़ হায়দৰাবাদ আৰক্ষী কুচমহাদৰণি ৰাইজৰ আৰক্ষী বাহনত পুষ্পবৃষ্টিৰে কামৰ প্ৰশংসা হায়দৰাবাদবাসীৰ ঘটনাস্থলীত উপস্থিত আৰক্ষী কোলাত লৈ আনন্দ উল্লাস সকলোৰে হায়দৰাবাদৰ বলাৎকাৰীক এনকাউণ্টাৰত লৈ উৎফুল্লিত মহিলা সমাজ আৰক্ষীক বাহ দিছে হায়দৰাবাদৰ মহিলা আৰু যুৱতীসকলে বলাৎকাৰীৰ শাস্তি এনেকৈ হ'ব লাগে বুলি ইংগিত দিছে সমগ্ৰ দেশৰ লগতে হায়দৰাবাদৰ মহিলাই বলাৎকাৰীক এনকাউণ্টাৰৰ পাছতে যে শংকামুক্ত অনুভৱ কৰিছে হায়দৰাবাদৰ মহিলাসকলে হায়দৰাবাদৰ মহিলা বাছ যাত্ৰীসকলৰ আজিৰ দিনটো দেখা গ'ল বিশেষ ৰূপত ভয় শংকা পৰিহাৰ কৰি আনন্দমনে গন্তব্যস্থানলৈ বাছযোগে যাত্ৰা কৰা পৰিলক্ষিত হ'ল মহিলা আৰু যুৱতী
চাৰি বলাৎকাৰীক এনকাউণ্টাৰ কৰাৰ পিছত সকলোৰে ধন্যবাদ জ্ঞাপন কৰে হায়দৰাবাদ আৰক্ষীয়ে এই ঘটনাৰ পিছত আৰক্ষীক মহিলাসকলে মিঠাই খুৱাই ধন্যবাদ জ্ঞাপন কৰাৰ লগতে একাংশ মহিলাই পিন্ধালে ৰাখি অসম বিধানসভাত গান্ধীক লৈ যুঁজ জাতিৰ পিতা মহাত্মা গান্ধীৰ বিধানসভাত বিজেপিৰ দাবী গান্ধী বিজেপিৰ কংগ্ৰেছৰ দাবী গান্ধী কেৱল কংগ্ৰেছৰ আজি অন্তিম দিনা গান্ধী বিষয়ক আলোচনাৰ সামৰণি পৰিল শীতকালীন অধিৱেশনৰ তাৰ পূৰ্বে আয়োজন কৰা হৈছিল মহাত্মালৈ এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান জাতিৰ পিতাগৰাকীলৈ শ্ৰদ্ধা নিবেদনৰ বিপৰীতে একাংশ বিজেপি আৰু কংগ্ৰেছৰ বিধায়কক দেখা গ'ল বিধানসভাত গান্ধীক লৈ ৰাজনীতি কৰা একাংশ বিজেপি বিধায়কে গান্ধীৰ ফটো বুকুত লৈ প্ৰৱেশ কৰিলে বিধানসভাত একাংশ বিজেপি বিধায়কে চেষ্টা কৰিলে মহাত্মাক হিন্দুত্ববাদী ৰূপে প্ৰতিষ্ঠা কৰিবলৈ বিধায়ক নুমল মমিন মৃণাল শইকীয়াই কটাক্ষ কৰিলে কংগ্ৰেছৰ গান্ধীৰ দৰ্শনক ইয়াৰ বিপৰীতে কংগ্ৰেছৰ বিধায়ক ৱাজেদ আলী চৌধুৰীৰ দাবী গান্ধী কেৱল কংগ্ৰেছৰ বিজেপি আৰএছএছৰ আদৰ্শ নাথৰাম গডছে হত্যা কৰিছিল গান্ধীক অৱশ্যে পিছত কংগ্ৰেছ বিজেপি সকলো বিধায়কে একেলগে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে জাতিৰ পিতালৈ কংগ্ৰেছৰ সভাপতি আছিল গতিকে কংগ্ৰেছৰ হয়নে নহয় এইটো আপোনালোকে বিচাৰ কৰিব জাতিৰ পিতা মহাত্মা গান্ধী কংগ্ৰেছৰ সভাপতি আছিল এনে এক্টিভ মেম্বাৰ নাছিল সভাপতি আছিল ভাৰতীয় জাতীয় কংগ্ৰেছ নিৰ্বাচিত সভাপতি আছিল বৰপেটাৰ চেঙা আঞ্চলিক ছাত্ৰ সন্থাৰ কেব বিৰোধী প্ৰতিবাদ যিকোনো মূল্য বিনিময়ত নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত হ'বলৈ নিদিয়াৰ হুংকাৰ কেবৰ বিৰোধিতাৰে চেঙাৰ শ্বহীদ ভৱন প্ৰাংগণত চেঙা আঞ্চলিক ছাত্ৰ সন্থাই ৰূপায়ণ কৰে দুঘণ্টীয়া বিক্ষোভ কাৰ্যসূচী কেবৰ তীব্ৰ বিৰোধিতা সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীৰ কোনো কাৰণতে অসমীয়া জাতি ভাষা সংস্কৃতিত আঘাত হৰা কাৰ্য মানি নলওঁ বুলি বিজেপি চৰকাৰ সকীয়াই দিছে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰগৰাকীয়ে বিধেয়কখনৰ বিৰুদ্ধে ৰাইজক একগোট হ'বলৈ আহ্বান জনাই ডক্টৰ দেৱগোস্বামীয়ে এয়া ৰাইজ একগোট হোৱাৰ সময় বুলি কয় অসমীয়া জাতি অসমৰ ভাষা অসমীয়া সংস্কৃতিক ক্ষতি কৰা কোনো কাৰ্য আমি কেতিয়াও সমৰ্থন নজনাওঁ সকলো ৰাইজে এতিয়া চিন্তা চৰ্চা কৰি আলোচনা কৰি ভৱিষ্যতৰ কথা ভাবিলে ধুবুৰীত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত প্ৰতিবাদ ধুবুৰী জিলা কংগ্ৰেছৰ বিধেয়কখন বাতিলৰ দাবীত অনশন ধুবুৰী জিলা কংগ্ৰেছৰ সমগ্ৰ ধুবুৰী জিলাত 144 ধাৰা জাৰি আইন শৃংখলা অৱনতিৰ আশংকাত প্ৰশাসনে জাৰি কৰিছে নিষেধাজ্ঞা দল সংগঠনৰ বন্ধ সমদলত নিষেধাজ্ঞা আৰোপ কৰিছে প্ৰশাসনে বৃহস্পতিবাৰৰ পৰা জিলাখনত বলত হৈছে 144 ধাৰা কেবৰ বিৰোধিতাৰে ব্যৱসায়িক সন্থাৰ ৰণহুংকাৰ ছাত্ৰ সমাজৰ সৈতে প্ৰতিবাদত বহিবলৈ সাজু বৃহস্পতিবাৰে সংবাদমেল যোগে 6 ডিচেম্বৰত পুৱা 5 বজাৰ পৰা বিয়লি 5 বজালৈ পদপথৰ দোকান বন্ধ ৰখাৰ ঘোষণা সংস্থাটোৰ আজি সহাৰি মানে সকলোকে আহ্বান জনাইছিলোঁ যে আজি ৰাতিপুৱা 5 বজাৰ পৰা গধূলি 5 বজালৈকে আমাৰ এই কেবৰ বিৰুদ্ধে যিটো সকলো অসমৰ দল সংগঠনে বিভিন্ন দল সংগঠন সমৰ্থন জনাইছে গতিকে আমি পদপথ ব্যৱসায়ী সন্থাৰ ফালৰ পৰাও আমি সমৰ্থন জনাইছোঁ বিতৰ্কিত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ মুখৰ হ'ল কটন ছাত্ৰ সমাজ কটন কলেজৰ ছাত্ৰ সমাজৰ সৈতে প্ৰতিবাদত সামিল হ'ল জুবিন বিয়লি কটনীয়ানৰ সৈতে প্ৰতিবাদ সাব্যস্ত জুবিন গাৰ্গৰ বিতৰ্কিত বিধেয়কখনৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ অব্যাহত কটনৰ ছাত্ৰ ছাত্ৰী নগাঁৱত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত প্ৰতিবাদ নগাঁও জিলা কংগ্ৰেছৰ বিধেয়কখন বাতিলৰ দাবীত অনশন নগাঁও জিলা কংগ্ৰেছৰ প্ৰতিবাদত অংশগ্ৰহণ প্ৰাক্তন বিধায়ক দুৰ্লভ চমুৱাৰ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে তীব্ৰতৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে প্ৰতিবাদ হাজো ব্লক কংগ্ৰেছৰ প্ৰতিবাদী অনশন শুকুৰবাৰে হাজো ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয় চৌহদত পুৱা 9 বজাৰ পৰা প্ৰায় 3 শতাধিক পুৰুষ মহিলা কৰ্মীয়ে বিতৰ্কিত বিধেয়কখনৰ বিৰোধিতাৰে 7 ঘণ্টীয়া অনশন কাৰ্যসূচী ৰূপায়ণ কৰে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে দিল্লীত প্ৰতিবাদ বিপুল বৰাৰ সংসদ ভৱনৰ সন্মুখত প্ৰতিবাদ প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ বিতৰ্কিত বিধেয়কখন বাতিলৰ দাবী জনাই বৰাই হাতত প্লে কাৰ্ড লৈ গান্ধী মূৰ্তিৰ সন্মুখত বহিল প্ৰতিবাদত অসম চুক্তিক হত্যা কৰা অসমৰ এনআৰচিৰ আত্মাক হত্যা কৰা নাগৰিকত্ব সংশোধনী বিধেয়ক মানি নলওঁ বুলি মন্তব্য কৰাৰ
এই বিলৰ যোগেদি অসমক হত্যা কৰিব খুজিছে, অসমীয়া জাতি ভাষা সংস্কৃতিক হত্যা কৰিব খুজিছে, অসম চুক্তিক হত্যা কৰিব খুজিছে আৰু অসমৰ বহু কষ্টৰ বিনিময়ত পোৱা NRC হত্যা কৰিব খুজিছে। আৰু সেইকাৰণে মই তাৰ প্ৰতিবাদকল্পে আজি সংসদৰ সন্মুখত এই প্ৰতিবাদ কাৰ্যসূচী মই পালন কৰিছোঁ। কেব বিৰোধিতা সাব্যস্ত কৰি বিৰোধী দল কংগ্ৰেছে সাব্যস্ত কৰিছে প্ৰতিবাদ। বিধানসভাৰ অধিৱেশন চলি থকা সময়ত দিছপুৰ লাষ্টগেটত প্ৰতিবাদ সাব্যস্ত বিৰোধী দল কংগ্ৰেছে। কেৱল দল সংগঠনে নহয়, নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা গ্ৰাম্যাঞ্চলবাসীৰ। বৃহস্পতিবাৰে সন্ধিয়া লখিমপুৰ জিলাৰ নগৰ অঞ্চলৰ পৰা নিলগত থকা বিহুৰীয়া কাছিকটা গাঁওবাসীয়ে হাতে হাতে জোৰ লৈ প্ৰতিবাদ কৰে কেবৰ বিৰোধিতা কৰি। জাতিসংঘী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত তীব্ৰ প্ৰতিবাদ। কেব বাতিলৰ দাবীত ৰঙিয়াত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। বিধেয়কখন বাতিলৰ দাবীত ৰঙিয়া ব্লক কংগ্ৰেছৰ কেব আৰু নতুন NRC অসমৰ মুছলমানক ভয় দেখুৱাব বিচাৰিছে বুলি আশংকা প্ৰকাশ জ্যেষ্ঠ অধিবক্তা হাফিজ ৰছিদ আহমেদ চৌধুৰীৰ প্ৰাক্তন মন্ত্ৰী সিদ্দিকা। কেবটো অনাৰ কাৰণে এইবোৰ ক'ব বিচাৰিছে। আমাক অসমৰ মানে ইমান বুৰ্বক বুলি ভাবে নাকি তেওঁলোকে কৈ দিলেও তেওঁলোকে মানি ল'ব আৰু হেৰি হৈ যাব। কেনেকৈ দিব 100% ৰিজাৰ্ভ কৈছোঁ। কনষ্টিটিউশ্যন এটা আছে, কৈছে এমেণ্ডমেণ্টৰ প্ৰশ্ন আছে, কাক দিব সেইদিন যে কোন ঠিক হৈছে যদি কয় না মুছলমান বাহিৰা চবক আমি দিম, কৈ দিয়া তোমাক ডিক্লেয়াৰ কৰা, তেতিয়া মুছলমানে নিজৰ নিজৰ ব্যৱস্থা কৰিব মানে কৈ দিয়ে, ক্লিয়াৰ কৰি দিয়ে। ভাগ কি এইবোৰ কথা কৈ মানুহৰ মাজত পলাগাইজ কৰিব বিচাৰিছে যে মুছলমান নট এলিজিবল টু কণ্টেষ্ট দ্য ইলেকশ্যন। অপেনলি কৈ দিয়ক কি আছে, অসুবিধা কি আছে। চৰাইদেউৰ কেবৰ বিৰুদ্ধে অভিনৱ প্ৰতিবাদ। কেবৰ সমৰ্থনকাৰীসকলক সুমতি আহিবলৈ শিৱ মন্দিৰৰ প্ৰতিবাদকাৰী পূজা অৰ্চনা। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সুমতি বিচাৰি সাপেখাতিৰ জাতীয় জনগোষ্ঠীয় সংগঠনে সাপেখাতিৰ খাগৰিজালস্থিত শিৱ মন্দিৰত পূজা অৰ্চনা কৰে। কেব বাতিলৰ দাবী সদৌখন ছাত্ৰ সন্থাৰ 30টা জনগোষ্ঠীয় সংগঠনৰ আহ্বানত তিনিচুকীয়া জিলাজুৰি বিক্ষোভ কাৰ্যসূচী। তিনিচুকীয়া উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ। তিনিচুকীয়াৰ সমান্তৰালকৈ জিলাখনৰ মাকুম, ডুমডুমৰ, ফিলবাৰী, মাৰ্ঘেৰিটাত আছুৰ আহ্বানত চলিছে বিক্ষোভ কাৰ্যসূচী। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত শুকুৰবাৰে ৰাজপথলৈ ওলাই আহিল সাহিত্য সভাৰ বিষয়ববীয়া। কেন্দ্ৰীয় সমিতিৰ আহ্বানত শিৱসাগৰ জিলা সাহিত্য সভাই পালন কৰিলে দুঘণ্টীয়া অৱস্থান চলে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিছে ৰাজ্যৰ সকলো দল সংগঠন। জাতিসংঘী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে বৰপেটাত প্ৰতিবাদ সাব্যস্ত কৰিলে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। জাতীয়তাবাদী যুৱ পৰিষদৰ বৰপেটা জিলা সমিতিৰ নেতৃত্বত বৰপেটা চহৰৰ 5 আলি চকত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত সংগঠক। জাতিসংঘী নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰঙিয়া ছাত্ৰ সন্থাৰ প্ৰতিবাদ। বিধেয়কখন বাতিলৰ দাবীত শতাধিক আছু কৰ্মীৰ বিক্ষোভ কাৰ্যসূচী। কেবৰ বিৰুদ্ধে ৰাজ্যজুৰি অব্যাহত উত্তাল প্ৰতিবাদ। কলিয়াবৰতো নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিলৰ দাবীত আছুৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ। কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ উদ্যোগত শুকুৰবাৰে কৰিতোলাত গণবিক্ষোভ কাৰ্যসূচী গ্ৰহণ। মোমায়েকৰ কামনাৰ বলি এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰীৰ ভাগিনীয়েকক বলাৎকাৰ কৰি পলাতক। জঘন্য ঘটনা গোলাঘাট জিলাৰ দেৰগাঁও চহৰৰ পৰা কিছু নিলগৰ এটা অঞ্চলত এই ঘটনা সংঘটিত। বুধবাৰে নিশা আত্মীয়ৰ ঘৰত সকাম থকাৰ সুযোগ গ্ৰহণ কৰি নিশা গাড়ীত তুলি নি ভাগিনীয়েকক বলাৎকাৰ কৰে মোমায়েক উত্তম দাসে। নৱম শ্ৰেণীত অধ্যয়নৰত ছাত্ৰীগৰাকীক জোৰকৈ গাড়ীত উঠাই নি ধৰ্ষণ কৰি অভিযুক্ত উত্তম দাসে নিশা কিশোৰীগৰাকীক পথৰ মাজত এৰি থৈ যোৱাৰ পিছত মোমায়েক উত্তম দাসৰ দুষ্কাৰ্যৰ বিৰুদ্ধে ছাত্ৰীগৰাকীয়ে পিতৃ মাতৃক অৱগত কৰে। তাৰ পাছতে দেৰগাঁও থানাত এজাহাৰ দাখিল কৰে কিশোৰীগৰাকীৰ অভিভাৱকে। ইতিমধ্যে অভিযুক্ত উত্তম দাসৰ বিৰুদ্ধে দেৰগাঁও থানাত ৰুজু কৰিছে জামিনবিহীন গোচৰ। বৰপেটা আৰক্ষীৰ জালত পৰিছে আন্তঃৰাজ্যিক গাড়ী চুৰি চক্ৰ। বৰপেটাৰ পৰা চুৰি হোৱা এখন বলেৰো পিকআপ ভানৰ সূত্ৰ ধৰি শ্বিলঙত গ্ৰেপ্তাৰ দুৰ্ধৰ্ষ গাড়ী চুৰি চক্ৰৰ 3 সদস্য। বিগত 29 নৱেম্বৰ নিশা বৰপেটাৰ হাছৰ জিয়াৰুল ইছলাম নামৰ লোকজনৰ ঘৰৰ পৰা চুৰি হৈছিল বলেৰো পিকআপ ভান। গাড়ীখন শ্বিলঙলৈ নি বিক্ৰীৰ বাবে চেষ্টা চলাইছিল চক্ৰ। বৃহস্পতিবাৰে গাড়ী চুৰকেইটাক আদালতত হাজিৰ কৰাৰ পিছতে 3 দিন আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ। ইফালে আৰক্ষীয়ে গাড়ী চুৰি চক্ৰটোৰ আন সদস্যক গ্ৰেপ্তাৰৰ বাবে অব্যাহত ৰাখিছে অভিযান। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ৰ পৰা সন্ধানহীন এগৰাকী মাতৃ। চিকিৎসাধীন অৱস্থাত চিকিৎসালয়খনৰ পৰা নিখোজ মহিলাগৰাকী। চিকিৎসা মহাবিদ্যালয়খনৰ ছিকিউৰিটি গাৰ্ড নাৰ্ছ আদি থকাৰ পিছতো নিশা 12 মান বজাত ছিকিউৰিটি ৱাৰ্ডৰ পৰা সন্ধানহীন হৈছে সাধনা মণ্ডল নামৰ ঢেকীয়াজুলিৰ মাতৃগৰাকী। দুদিন পূৰ্বে মহিলাগৰাকী তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত সন্তান প্ৰসৱ কৰাৰ পিছত শিশুটিৰ স্বাস্থ্যৰ অৱনতি হোৱাত নৱজাতকটিক আইচিইউত ভৰ্তি কৰোৱা হয়। আৰু ইফালে সাধনা মণ্ডল নামৰ মহিলাগৰাকীক সুকীয়াকৈ ৰাখি চিকিৎসাৰ ব্যৱস্থা কৰা হৈছে।
বৃহস্পতিবাৰ নিশা 12 মান বজাত মহিলাগৰাকীক চিকিৎসালয়ৰ বিচনাৰ পৰা সন্ধানহীন প্ৰসূতিগৰাকীৰ স্বামী ভৰত মণ্ডলে ৱাৰ্ডৰ বাহিৰত আছিল কিয়নো নিশা ৰোগীৰ সৈতে অভিভাৱকক থাকিবলৈ নিদিয়ে কৰ্তৃপক্ষই প্ৰসূতিগৰাকী সন্ধানহীন হোৱা ঘটনাক কেন্দ্ৰ কৰি পৰিয়ালৰ লোকে চিকিৎসালয়খনত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে TMCHৰ ৰোগী নিখোজ হোৱা ঘটনা এয়া প্ৰথম নহয় ইয়াৰ পূৰ্বে বহুকেইজন ৰোগী নিখোজ হৈছে বৰপেটা জিলাৰ তাৰাবাৰী আৰক্ষী থানাৰ অন্তৰ্গত খংৰাত ভয়ংকৰ পথ দুৰ্ঘটনা বৃহস্পতিবাৰ নিশা খংৰাৰ কেঁকুৰি দুৰ্ঘটনাত পতিত এখন ট্ৰাক বৰপেটাৰ গুৱাহাটী দিশৰ পৰা বৰপেটা অভিমুখী ট্ৰাকখনে কঢ়িয়াই আনিছিল মীনা বজাৰৰ সামগ্ৰী ভয়াবহ দুৰ্ঘটনাত এজন যুৱক থিতাতে নিহত বৰ্তমানলৈ নিহত যুৱকজনৰ পৰিচয় জানিব পৰা হোৱা নাই ঘটনাস্থলীত তাৰাবাৰী আৰক্ষী উপস্থিত হৈ জেচিবিৰ সহায়ত নিহত যুৱকজনক উদ্ধাৰ কৰিমগঞ্জৰ ফাকুয়াঘাট বিধগ্ধ অগ্নিকাণ্ডৰ ফলত ভস্মীভূত 10টাকৈ ব্যৱসায়িক প্ৰতিষ্ঠান বিধগ্ধ অগ্নিকাণ্ডত প্ৰায় 1 কোটি টকাৰ সম্পত্তিৰ ক্ষতি ঘটে ৰঙিয়াৰ ধুলাবাৰীত মোবাইল টাৱাৰত অগ্নিকাণ্ড হঠাৎ মোবাইল টাৱাৰটোত জুই আগুৰি ধৰাত হোৱা লাগে অঞ্চলটোৰ অগ্নিনিৰ্বাপক বাহিনীৰ বাহনে সম্পূৰ্ণৰূপে জুই নুমাবলৈ সক্ষম হয় অগ্নিকাণ্ডত টাৱাৰটোৰ প্ৰায়ভাগ যন্ত্ৰপাতি নষ্ট হয় শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হোৱাৰ সন্দেহ মোবাইল টাৱাৰটোৰ পৰা এয়াৰটেল জিঅ' ভোডাফোনৰ নেটৱৰ্ক সক্ৰিয় হৈ আছে মোবাইল টাৱাৰটোত অগ্নিকাণ্ড সংঘটিত হোৱাত অঞ্চলজুৰি মোবাইল সেৱা ব্যাহত যোগাযোগৰ সমস্যাত অঞ্চলটোৰ ৰাজ্যৰ 7জন ভিডিঅ'ৰ দৰমহা বন্ধৰ নিৰ্দেশ বিত্ত বিভাগে জাৰি কৰিছে নিৰ্দেশ 53টা বিভাগৰ ব্যৱসায়িক প্ৰমাণপত্ৰ নিদিয়াৰ শাস্তি 12,282 কোটি টকাৰ 1,782 খন ইউচি দিয়া নাই জিডিডিয়ে দিয়া নাই সৰ্বাধিক ধনৰ ব্যৱসায়িক প্ৰমাণপত্ৰ 386.84 কোটি টকাৰ ইউচি দিয়া নাই জিডিডিয়ে 81.16 কোটি টকাৰ ইউচি দিয়া নাই সংখ্যালঘু উন্নয়ন বিভাগে 143.68 কোটি টকাৰ ইউচি দিয়া নাই কৃষি বিভাগে 4.24 কোটি টকাৰ ইউচি দিয়া নাই পিএনডি বিভাগে 4.67 কোটি টকাৰ ইউচি দিয়া নাই শিক্ষা বিভাগে 1.67 কোটি টকাৰ ইউচি দিয়া নাই গৃহ বিভাগে ৰঙিয়া হাছানটোক পথৰ জৰাজীৰ্ণ অৱস্থা মৃত্যুৰ ফান্দত পৰিণত পথ বাৰিষা পথটো সৃষ্টি হৈ একাঠো পৰ্যন্ত পানী খৰালি মৰুভূমি সদৃশ পৰিৱেশ ৰ'দ দিলে মৰুভূমি সদৃশ পৰিৱেশৰ সৃষ্টি হোৱাত যাতায়াতৰ নামত দুৰ্ভোগ ভোগে স্থানীয় হাছান অঞ্চলৰ ছাত্ৰ-ছাত্ৰী শিশু বৃদ্ধ মহিলাই জমৰ যাতনা ভুগি যাতায়াত কৰিবলগীয়া হয় পথটো নিৰ্মাণ কৰিবলৈ বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো আজিলৈকে ব্যৱস্থা গ্ৰহণ নকৰা অভিযোগ শীঘ্ৰে ৰাইজে পথটো মেৰামতি কৰি যাতায়াত ব্যৱস্থা সুচল কৰি তুলিবলৈ দাবী শোণিতপুৰৰ বৰচলাত হালধীয়া হৈ ফুলিছে কৃষকৰ সপোন চৰকাৰ কোনো সহায় নোলোৱাকৈ বিঘাই মাটিৰ সৰিয়হৰ খেতি শোণিতপুৰৰ বৰচলা সমষ্টিৰ 1 নম্বৰ বছাকিমলত শ কৃষক আৰু নিবনুৱাই আৰম্ভ কৰিছে ফেচবুক বিগত বাৰিষা বছাকিমল অঞ্চলত ব্ৰহ্মপুত্ৰৰ বানে বিস্তৃত ক্ষতি সাধন কৰে কিন্তু কৃষকসকলে হাৰ নামানি চৰকাৰী সহায় অবিহনে আৰম্ভ কৰিছে ফেচবুক ৰোহতানৰ ওপৰত আজিলৈকে স্থাপন নহল দলং ফলশ্ৰুতিত 8খন গাঁৱৰ ৰাইজে বছৰ ধৰি ভুগিছে নৰক যন্ত্ৰণা খৰালি খোজেৰে বাৰিষা টুলুঙা নাৱেৰে হৈ পৰে নৈখনৰ ৰাইজৰ একমাত্ৰ যাতায়াতৰ ভৰসা স্থানীয় বিধায়কক বাৰম্বাৰ সমস্যাটোৰ বিষয়ে জনোৱাৰ পিছতো কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ ৰাইজৰ চৰকাৰলৈ অনুৰোধ এখন দলং অতি শীঘ্ৰে নিৰ্মাণ কৰক দীৰ্ঘদিনীয়া সমস্যাটো সমাধান কৰক ডিব্ৰুগড় লাহোৱাল দিকম চাহ বাগিচাৰ পিঞ্জাবদ্ধ এটা নাহৰ ফুটুকি দিকম চাহ বাগিচাৰ উল্টম শাখাত পিঞ্জাবদ্ধ নাহৰ ফুটুকিটো দীৰ্ঘদিন ধৰি বাঘটোৱে অঞ্চলটোত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে বন বিভাগে পতাৰ পিঞ্জৰাত আবদ্ধ নাহৰ ফুটুকিটো সম্প্ৰতি ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈ বাঘটোক উদ্ধাৰ কৰে পিঞ্জাবদ্ধ বাঘটোক চাবলৈ ভিৰ কৰে অসংখ্য লোকে দীপৰ বিলৰ পাৰৰ চকৰটো চলন্ত ৰেলৰ খুন্দাত আহত এটা বন্যহস্তি শুকুৰবাৰে পুৱা বিলৰ বুকুত নামিবলৈ অহা হাতীৰ জাকৰ পৰা বিচ্ছিন্ন হোৱা বন্যহস্তিক মালবাহী ৰেলে খুন্দিয়াই থৈছে চিৰাং জিলাৰ বিজনী শিয়ালমাৰীত আৰক্ষী অভিযান শিয়ালমাৰীৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অল্টো গাড়ীৰ পৰা দুডাল কেঁকু শাসহ 4জন চোৰাং ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় বিজনীৰ আৰক্ষী পূজাই যুৱক ছৌদি আৰবত মৃত্যু নীলবাগান মেথিগাঁৱৰ ৰয়ছুদ্দিন নামৰ যুৱকজনৰ মৃত্যু 2 মাহ পূৰ্বে কৰ্মসন্ধানত ছৌদি আৰবৰ ৰিয়াদত গৈছিল কৰ্মৰত অৱস্থাত যোৱা কিছুদিন ধৰি জ্বৰত ভুগি আছিল আজি পণিকোঠাত ৰৈশকৰ মৃতদেহ উদ্ধাৰ কৰিছে আৱাসীসকলে চৰকাৰক বাৰম্বাৰ আবেদন কৰি সুফল নাপাই অৱশেষত ৰাইজে নিৰ্মাণ কৰিলে দলং যাতায়াতৰ ব্যৱস্থা সুচল কৰাৰ উদ্দেশ্যে গাঁঠিৰ দম ভাঙি ৰাইজে সাজিছে ইখনৰ পাছত সিখন বাঁহৰ দলং দীৰ্ঘদিনীয়া অভাৱৰ তাগিদাত বৰপেটাৰ বাঘপুৰ সমষ্টিৰ আলুপতি মাজুৰচৰ ৰাইজে গাঁঠিৰ ধন ভাঙি জলজৰী নদীৰ বুকুত সাজু উলিয়ালে দীঘলীয়া কাঠবাহৰ সাঁকো নিৰ্মাণ ৰাইজে নিৰ্মাণ কৰা সেতুৰ নামাকৰণ হল ফখৰুদ্দিন আলী আহমেদ সমন্বয়
মহানগৰ পানীখাইতিস্থিত কেন্দ্ৰ গৃহৰক্ষী বাহিনী প্ৰশিক্ষণ কেন্দ্ৰত নিখিল ভাৰত অসামৰিক প্ৰতিৰক্ষা আৰু গৃহৰক্ষী বাহিনী প্ৰতিষ্ঠা দিৱস এই অনুষ্ঠান মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী নৱকুমাৰ দলৈৰ লগতে অসামৰিক প্ৰতিৰক্ষা গৃহৰক্ষী বাহিনীৰ সঞ্চালক প্ৰধান A.K. সিংহ। বাইহাটা চাৰিআলি কমলপুৰ নিকটৱৰ্তী ৰায়পাট গাঁৱৰ যুৱক নাৰায়ণ চন্দ্ৰ দাসে শামুকৰ খেতিয়ে বাছি উলিয়াইছে জীৱিকাৰ পথ এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত কৰি থকা ফাৰ্মাচিষ্টৰ চাকৰিৰে নাৰায়ণে আৰম্ভ কৰিছে শামুকৰ কলকাতাত দুদিনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি নাৰায়ণ দাসে নিজৰ গৃহত কৃত্ৰিম পুখুৰী নিৰ্মাণ কৰি আৰম্ভ কৰিছে শামুকৰ পৰা মানিক উৎপাদন প্ৰায় 1200 শামুক সংগ্ৰহ কৰি তাত ৰোপণ কৰিছে মানিক এবছৰ ভিতৰত শামুকৰ পেটত উৎপত্তি হোৱা মানিক বিক্ৰী কৰি 4 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব বুলি আশাবাদী নাৰায়ণ দাস দেশৰ আখৰি প্ৰযুক্তিবিদ্যাৰ উচ্চ শিক্ষা প্ৰতিষ্ঠান IIT গুৱাহাটীত আৰম্ভ 2019-20 বৰ্ষৰ প্লেচমেণ্ট সেছন প্ৰতি বছৰতে অনুষ্ঠিত এইবাৰৰ প্লেচমেণ্ট সেছনত ভাগ কৰিছে দেশ বিদেশৰ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰায় 100 অধিক কোম্পানী বৰ্তমানলৈকে IIT গুৱাহাটীৰ 400 গৰাকী মেধা সম্পন্ন ছাত্ৰ-ছাত্ৰীয়ে বিভিন্ন কোম্পানীৰ পৰা লাভ কৰিছে প্ৰস্তাৱ আন্তঃৰাষ্ট্ৰীয় কোম্পানীত প্লেচমেণ্টৰ প্ৰস্তাৱ লাভ কৰিছে IIT গুৱাহাটীৰ 3 ছাত্ৰই দেশৰ কেইবাটাও আশাৰী কোম্পানীয়ে প্ৰদান কৰিছে চাকৰি প্ৰস্তাৱ IIT গুৱাহাটীৰ 2019-20 বৰ্ষৰ প্লেচমেণ্ট সেছনত 1050 জন অধিক ছাত্ৰ-ছাত্ৰীয়ে পঞ্জীয়ন কৰিছে নিজৰ হাৰিয়ানা চৰকাৰে ব্যক্তিগত বিদ্যালয়ত নাৰ্চাৰী LKG UKG শ্ৰেণী বন্ধ কৰাৰ নিৰ্দেশ দিছে ৰোহটকৰ জিলা শিক্ষা বিষয়া বিজয় লক্ষ্মী নন্দনে কয় শিশুৰ মানসিক পৰিপক্কতা আৰু শাৰীৰিক বিকাশৰ বাবে পৰ্যাপ্ত সময় পোৱা উচিত সেইবাবে ৰাজ্য চৰকাৰে নাৰ্চাৰীৰ পৰা UKGলৈ শ্ৰেণীসমূহ বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ভাৰত ত্যাগকৈ পলায়ন কৰা যৌন নিৰ্যাতনৰ গোচৰত অভিযুক্ত নিত্যানন্দৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ গোচৰ ফ্ৰান্সৰ এগৰাকী ভক্তই নিত্যানন্দৰ বিৰুদ্ধে ৰুজু কৰিছে গোচৰ নিত্যানন্দৰ 4 লাখ আমেৰিকান ডলাৰতকৈ অধিক ধনৰ কেলেংকাৰী অতভাৰ বিনিময়ত পিয়াজ টকাৰ সলনি বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হৈছে পিয়াজ সম্প্ৰতি দেশজুৰি ঘূৰা বাঢ়িছে পিয়াজৰ দাম পিয়াজ কিনিব নোৱাৰা অৱস্থা সৰ্বসাধাৰণৰ বাবে তেনে সময়তে ভাইৰেল হৈ পৰিছে এই বিশেষ খবৰ 120 টকীয়া পিয়াজক লৈ টিকটকত প্ৰস্তুত কৰা হৈছে হাস্যব্যংগ ভিডিঅ'ৰ দ্বাৰা বুজোৱা হৈছে দেশত এতিয়া কিমান বিলাসী পিয়াজ সম্প্ৰতি ভিডিঅ'তে লাভ কৰিছে ব্যাপক জনপ্ৰিয়তা আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে উত্থাপিত হোৱা মহা অভিযোগৰ তদন্ত কৰি থকা কংগ্ৰেছ কমিটিয়ে নিজৰ প্ৰতিবেদনত দোষী সাব্যস্ত কৰিছে ট্ৰাম্পক কমিটিয়ে কয় ট্ৰাম্পৰ বিৰুদ্ধে মহা অভিযোগৰ প্ৰক্ৰিয়া চলি থাকিব প্ৰতিবেদনত কোৱা হয় ট্ৰাম্পে নিজৰ পদৰ অপব্যৱহাৰ কৰিছে পেৰিছত চৰকাৰী অৱসৰ পেঞ্চন সিস্টেমৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ ৰাজপথলৈ ওলাই আহি সহস্ৰাধিক প্ৰতিবাদকাৰী সাব্যস্ত কৰে প্ৰতিবাদ পেৰিছৰ ৰাজপথৰ সামগ্ৰীসমূহ ভাঙি লণ্ডভণ্ড কৰা জুই লগাই উত্তাল প্ৰতিবাদ সাব্যস্ত কৰাৰ প্ৰতিবাদকাৰীক ৰুধিবলৈ আৰক্ষীয়ে কন্দুৱা গেছ প্ৰয়োগ কৰাৰ লগতে আটক কৰে 90ৰ অধিক প্ৰতিবাদকাৰী গ্ৰীচৰ ৰাজধানী চহৰ এথেন্সৰ এখন পঞ্চতাৰকা হোটেলত লাগিল জুই হঠাৎ হোটেলখনৰ সুউচ্চ এটা মহলাত সংঘটিত হোৱা অগ্নিকাণ্ডৰ কবলত পৰি 3জন লোক অগ্নিদগ্ধ ভয়াৱহ অগ্নিকাণ্ডৰ পিছত 12খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনেৰে জুই নিৰ্বাপন কৰাৰ লগতে হোটেলত আবদ্ধ হৈ থকা লোকসকলক সুকলমে উদ্ধাৰ কৰা হয় আমেৰিকাত নিৰ্মাণ কৰা হৈছে এখন ফ্লাইং কাৰ 2021 চনত লঞ্চ হ'বলগীয়া বিশেষ বাহনখন কেৱল ৰাজপথতে নহয় উৰিব আকাশতো হাই স্পীডৰ ক্ষমতা থকা বিশেষ বাহনখন খালী ৰাজপথৰ পৰা উৰণ কৰিব পাৰিব চালকসকলে নাইজেৰিয়াত তেলৰ পাইপলাইনত বিস্ফোৰিত হৈ ভয়াৱহ অগ্নিকাণ্ড হঠাৎ জুই লেলিহান শিখা আৱৰি ধৰা অঞ্চল কিন্তু কেনেকৈ বিস্ফোৰণ সংঘটিত হ'ল সেয়া জানিব পৰা নাই আৰক্ষীৰ তদন্ত অব্যাহত আমেৰিকাৰ কেলিফৰ্ণিয়াত নেৰানেপেৰাকৈ হোৱা বৰষুণৰ ফলত সৃষ্টি হৈছে বানৰ তাণ্ডৱ বৰষুণ আৰু বানৰ বাবে চহৰখনৰ বহুকেইটা ৰাজপথ বন্ধ কৰি দিয়াৰ লগতে কেইবাখনো স্কুল বন্ধৰ ঘোষণা প্ৰশাসন আমেৰিকাৰ মধ্য মিনেছোটা দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত পাইলটসহ আছিল 2 গৰাকী যাত্ৰী এই ভয়াৱহ দুৰ্ঘটনাত ঠিকাতে নিহত 3জন লোক আকাশমাৰ্গত উৰণৰ সময়ত হঠাৎ যান্ত্ৰিক বিজুতি ঘটি দুৰ্ঘটনাত পতিত হেলিকপ্টাৰ ভেটিকানৰ প্ৰি খ্ৰীষ্টমাছ আনন্দ সমাগত খ্ৰীষ্টমাছ উপলক্ষে 3 সপ্তাহৰ বাবে ভেটিকান চহৰৰ সকলো চৰকাৰী বেচৰকাৰী কাম-কাজ বন্ধৰ ঘোষণা এতিয়া খ্ৰীষ্টমাছৰ আনন্দত মতলীয়া ভেটিকানবাসীয়ে আটকধুনীয়াকৈ গীৰ্জাঘৰসমূহ সজাই পৰাই তোলাৰ লগতে নিজৰ বাসগৃহসমূহ আলোকসজ্জাৰে উজ্বলাই ৰাষ্ট্ৰীয়ভাৱে পালন কৰা খ্ৰীষ্টমাছ ট্ৰিত লাইট জ্বলাই প্ৰি খ্ৰীষ্টমাছৰ শুভাৰম্ভণি আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ প্ৰি খ্ৰীষ্টমাছৰ অনুষ্ঠানত উপস্থিত থাকে ডনাল্ড ট্ৰাম্পৰ পত্নী মেলেনিয়া ট্ৰাম্প মিছ ইউনিভাৰ্ছৰ 20 নম্বৰ ৰাউণ্ডত অন্তৰ্ভুক্ত 90খন দেশৰ সুন্দৰী এই 90খন দেশৰ ভিতৰত ভাৰতৰ সুন্দৰী যুৱতী ৱৰ্তিকা সিং 8 ডিচেম্বৰত অনুষ্ঠিত হ'ব 68 সংখ্যক মিছ ইউনিভাৰ্ছৰ ফাইনেল
আৰু ইয়াৰ লগতে সময় ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা বিদায় লোৱাৰ নমস্কাৰ